লৈ আহিছো মেট্রিক পৰীক্ষাৰ পাছতে এবাৰ মেট্রিক পৰীক্ষাৰ্থীৰ ওপৰত লাঠি চালনা কৰাৰ অভিযোগ উত্থাপন হৈছে CRPFে মেট্রিক পৰীক্ষাৰ্থীৰ ওপৰত লাঠি চালনা কৰা বুলি জনায়েছে তাৰ পাছতে ধুবুৰীৰ বিলাসীপাৰাতে গুৰুত্বপূৰ্ণ পৰিস্থিতি সৃষ্টি হৈছে আজি যেতিয়া মেট্রিক পৰীক্ষাৰ প্ৰথমটো দিন আৰু মেট্রিক পৰীক্ষাৰ প্ৰথমটো দিনতেই কেতবোৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে আমি ৰাজ্যৰ কেতবোৰ দৃশ্য দেখুৱাম আজি মেট্রিক পৰীক্ষাৰ প্ৰথমটো দিনতেই সংঘটিত হৈছে ভয়ংকৰ ঘটনা এই মুহূৰ্তত ডাঙৰ খবৰ জনায়েছো ৰাজ্যৰ মেট্রিক পৰীক্ষাৰ কেতামান আমি বিশেষ দৃশ্য দেখুৱাম আৰু ইপিনে ধুবুৰীৰ বিলাসীপাৰাত লাঠি চালনাৰ ঘটনা সংঘটিত হৈছে নকলৰ বিৰুদ্ধে কঠোৰ হ'ব প্ৰতিটো পৰীক্ষা কেন্দ্ৰ আৰু ধুবুৰীৰ পোৱাৰে পৰা যেতিয়া অথন্তৰ লগা পৰিলক্ষিত হৈছে বিলাসীপাৰাৰ বৰকান্দাত CRPFৰ লাঠি চালনা শিক্ষাৰ্থীৰ ওপৰত CRPFৰ লাঠি চালনাৰ অভিযোগ উত্থাপন হৈছে লাঠি চালনাৰ ফলত আঘাতপ্ৰাপ্ত হৈছে কেইবাগৰাকীও পৰীক্ষাৰ্থী আৰু আনফালে যেতিয়া শিক্ষকে এডমিট নিদিয়াৰ বাবে পৰীক্ষাৰ পৰা বঞ্চিত হবলগীয়া হৈছে বিলাসীপাৰাৰ দুই ছাত্ৰী তাৰ পাছতে কান্দুনত ভাগি পৰিছে দুই ছাত্ৰী আৰু আজি মেট্ৰিক পৰীক্ষাৰ প্ৰথমটো দিনতে যেতিয়া কাছাৰৰ প্ৰশ্নকাকত ফাদিলৰ এক বাতৰি ওলাইছিল আৰু তাৰ পাছতে ইটোৰ পাছত আনটো ঘটনা সংঘটিত হৈছে এবাৰ CRPFে লাঠি চালনা কৰা বুলি জানিব পৰা গৈছে ধুবুৰীৰ বিলাসীপাৰাৰ বৰকান্দাত CRPFে শিক্ষাৰ্থীৰ ওপৰত অৰ্থাৎ পৰীক্ষাৰ্থীৰ ওপৰত লাঠি চালনা কৰাৰ অভিযোগ উত্থাপন কৰিছে অভিযোগসকলেও অভিভাৱকসকলেও অভিযোগ উত্থাপন কৰিছে তেওঁলোকৰ ওপৰত লাঠি চালনা কৰা বুলি আৰু তাৰ পাছতে হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে আজি হাইস্কুল শিক্ষান্ত পৰীক্ষা শেষ হোৱাৰ পাছতেই বিলাসীপাৰাৰ বৰকান্দা পিপলস একাডেমী উচ্চতৰ মাধ্যমিক আদৰ্শ বিদ্যালয় পৰীক্ষা কেন্দ্ৰত এই ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে মেট্ৰিকৰ পাছতে যেতিয়া উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা আছিল আৰু সেইখিনি সময়তেই CRPFে ছাত্ৰীৰ ওপৰতো লাঠি চালনা কৰাৰ অভিযোগ উত্থাপন হৈছে অসুস্থ হৈ পৰিছে আঘাতপ্ৰাপ্ত হৈছে কেইবাগৰাকীও ছাত্ৰী আমি দৃশ্য দেখুৱাইছো তাৰ পাছতে পৰীক্ষা কেন্দ্ৰটোত এক হুলস্থুলীয়া পৰিস্থিতি দেখিবলৈ পোৱা গৈছে আজি মেট্ৰিকৰ প্ৰথমটো দিন আৰু প্ৰথমটো দিনতে বিভিন্ন পৰীক্ষা কেন্দ্ৰত নকলৰ পয়োভৰ দেখিবলৈ পোৱা গৈছিল বস্তাই বস্তাই পৰীক্ষাৰ্থীসকলৰ পৰা নকল উলিয়াইছিল বিদ্যালয় কৰ্তৃপক্ষই আৰু তাৰ পাছতে নকলৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে প্ৰতিটো পৰীক্ষা কেন্দ্ৰ আৰু দৃশ্য দেখুৱাইছো মেট্ৰিক পৰীক্ষাৰ পৰা বঞ্চিত হবলগীয়া হৈছে দুই পৰীক্ষাৰ্থী বঞ্চিত হবলগীয়া হৈছে কিয়নো বিদ্যালয় কৰ্তৃপক্ষই এডমিট নিদিয়াৰ বাবে পৰীক্ষাত বহিব নোৱাৰিলে দুই শিক্ষাৰ্থী তাৰ পাছতে কান্দুনত ভাগি পৰিছে পৰিয়ালৰ লোক আজি প্ৰথমটো দিনতেই এক হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে বিলাসীপাৰাৰ মেট্ৰিক পৰীক্ষাক লৈ সংঘটিত হৈছে ভয়ংকৰ ঘটনা আৰু পুনৰ আন এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে এবাৰ শিক্ষাৰ্থীৰ ওপৰত লাঠি চালনা কৰা বুলি জানিব পৰা গৈছে বিদ্যালয় কৰ্তৃপক্ষই দুই পৰীক্ষাৰ্থীক এডমিট নিদিয়াৰ বাবে বহিব নোৱাৰিলে জীৱনৰ অতিকৈ গুৰুত্বপূৰ্ণ মেট্ৰিক পৰীক্ষাত আৰু তাৰ পাছতেই ঘৰলৈ আহি কান্দুনত ভাগি পৰিছে দুই পৰীক্ষাৰ্থী আৰু আমি আপোনালোকক দৃশ্য দেখুৱাম বিলাসীপাৰাৰ CRPFে যিহেতু আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে লাঠিৰে আক্ৰমণ কৰিছে এয়া নকলৰ দৃশ্য আমি দেখুৱাইছো তন্ন তন্নকৈ পৰীক্ষাৰ্থীসকলক এনেদৰেই বিদ্যালয় কৰ্তৃপক্ষই পৰীক্ষা কৰিছে পৰীক্ষা কেন্দ্ৰত প্ৰৱেশৰ পূৰ্বে আৰু আমি আপোনালোকক দেখুৱাম বিলাসীপাৰাৰ দৃশ্য CRPFে ছাত্ৰ ছাত্ৰীৰ ওপৰত আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছিল আৰু তাৰ পাছতে অসুস্থ হৈ পৰিছে কেইবাগৰাকীও পৰীক্ষাৰ্থী এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আছে সেই মন্তব্য আগবঢ়াইছো বলাৰ পিছত মই ছোৱালীটোক লৈ অহাৰ কাৰণে মই গৈছিলোঁ ছোৱালীজনক লৈছিলোঁ হাতত ছোৱালীজনক মই হাতত লৈছিলোঁ লোৱাৰ পিছত হুলস্থুল বাজি গ'লে এই এজনে CRPFত আৰু আগতো মাৰিছে এজন পুলিচৰ মানে এজন হেৰি মৌলবীক মাৰিছিল সেইজনে মাৰিছে সেইজনে ফেৰে আজি মোৰ ছোৱালীজনক এজনক লৰাবৰ ডাঙাবৰ কাৰণে মই ছোৱালীজনক ডাং মাৰিছে পৰীক্ষা দিয়া আছিল পৰীক্ষা দিয়াৰ পাছত মানে পৰীক্ষা চাই ৰৈছে তাহাঁতে মানে সেইটো ৰাস্তাতে উৰি মাৰিছে পৰীক্ষা সিহঁতে কি হ'ব মই নাজানো কৰিছে আমি মানে মই এইটো মই দুঃখিত মই চি এম ছাৰক মই এইটো অনুৰোধ জনাইছো মই ছোৱালীজনৰ কিবা এটা বিধি ব্যৱস্থা কৰিব লাগিব আৰু প্ৰজেক্টনত বিধি ব্যৱস্থা দিব লাগে হয় ইতিমধ্যে আপোনালোকে জানে যে বৰকান্দা পিপুলচ একাডেমীৰ এক্সাম হলৰ সন্মুখত যি ৰাইজক লৈ বিভিন্ন ৰাইজে যেতিয়া ছাত্ৰসকলক থবলৈ আহিছিল আৰু থবলৈ যাওঁতে হয়তো ৰাস্তাৰ মাজভাগতে বহু গাড়ী ঘোঁৰাও আহিছিল সেই যোৱা সময়ত বিভিন্ন লোকে হয়তো সমাগম ঘটিছিল আৰু সমাগম যি ব্যৱস্থা হয়তো আৰক্ষীয়ে ব্যৰ্থ হৈ ৰাইজক লাঠি চাৰ্জ কৰে আৰু লাঠি চাৰ্জৰ সময়ত কেইবাজনো ছাত্ৰ ছাত্ৰীক
লাঠিচাজৰ জৰিয়তে অসুস্থ কৰি এটা পৰিৱেশৰ সৃষ্টি কৰিছে। ইয়াৰ আমি বিলাসীবাৰ অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে ধিক্কাৰ জনাইছোঁ আৰু গৰিহণা জনাইছোঁ। আৰু যিজন আৰক্ষী আৰু কিবা বিষয়াই জড়িত হৈ এই ঘটনা সংঘটিত কৰিলে তেখেতসকলক অতি সোনকালে গ্ৰেপ্তাৰ কৰি দোষী যিসকল দোষী ব্যক্তি আছে তেখেতসকলক গ্ৰেপ্তাৰ কৰিব লাগে, ইয়াৰ আমি দাবী উত্থাপন কৰিছোঁ। আৰু এই ঘটনাৰ লগত জড়িত কোন কোন জড়িত আৰু কেনেকৈ এই ঘটনা সংঘটিত হ'ব পাৰিলে যে ছাত্ৰসকলক লাঠিৰে চাৰ্জ কৰা হ'ল, গতিকে ইয়াৰ অতি শীঘ্ৰে ধুবুৰী জিলা উপায়ুক্ত বা ধুবুৰী যি আৰক্ষী বিভাগ তেখেতসকলে ইনভেষ্টিগেশ্যন চলাব লাগে, গতিকে ইয়াই আমি দাবী উত্থাপন কৰিছোঁ। বাচ্চা ইয়াত পৰীক্ষা দিব আহিছে, অহাৰ পিছতে পুলিচ প্ৰশাসন আছে, তাৰপিছতো ছোৱালীজনক মাৰিলে আৰু বহুত বহুত কেইজনক মাৰিছে, বহুত আঘাত কৰিছে, বহুত মানুহক মাৰিছে, এটা ছোৱালীক নহয় আৰু চাৰি পাঁচটা ছোৱালীক মাৰিছে, বহুত আঘাত হৈ গৈছে, বহুত অসুবিধা হৈ গৈছে। কিহৰ কাৰণে মাৰিছে? এই পৰীক্ষা দিয়া হৈছে, তাৰপিছত গেট লৈ যাই আছে, তাৰপিছতে মাৰিছে পুলিচে। তেওঁলোকে কোন অধিকাৰত মাৰিলে? কোন অধিকাৰত মাৰিছে? জেন্টছ পুলিচে মাৰিছে, ইয়াৰ বিচাৰ হ'ব লাগে। মই অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ ভাইচ প্ৰেচিডেণ্ট, সদৌ অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ ভাইচ প্ৰেচিডেণ্ট, মই দাবী জনাইছোঁ ইয়াৰ পোষ্ট হ'ব লাগিব, নহ'লে গণতান্ত্ৰিকভাৱে আন্দোলন ইয়াৰ। মই চৰকাৰৰ ওচৰত দাবী জনাওঁ, এওঁ শীঘ্ৰে অনতিবিলম্বে ইয়াৰ বিচাৰ তাৎক্ষণিকভাৱে বিচাৰ কৰিব লাগে, খুব ইমিডিয়েটলি। আমি দেখিবলৈ পালোঁ বৰকান্দা পিপুল একাডেমি উচ্চ মাধ্যমিক বিদ্যালয়ত যি আমাৰ হাই ছেকেণ্ডেৰী আৰু ছেকেণ্ড ইয়াৰ পৰীক্ষা চলি আছে, ইয়াতে আমি নিজ চকুৰে চালোঁ এজন মানে আমাৰ চি আৰ পি এফৰ জোৱানে বহুত ছাত্ৰীক একেৰাহাই প্ৰহাৰ কৰিছে। প্ৰহাৰ কৰাৰ পিছত কেইজনমান ছাত্ৰী আমাৰ ইয়াত নিৰ্ধাৰিত হৈ পৰি গৈছে ৰথৰ ওপৰতে। তাৰপিছত আমি ৰাইজে ইয়াত এটা কথা হ'ল মানে আমাৰ ছাত্ৰীবিলাকক নিৰাপত্তা দিব পৰা নাই, এই মতা চি আৰ পিজনে কিয় ইমান মানে পিঠিলে আৰু কি, ইয়াত মাইকী আমাৰ ৱমেন পুলিচ নাই নেকি, ইয়াত কি কাৰণত পিঠিলে এনেকা, এইটো আমাক ৰাইজে মানে ধৰিছে আৰু বিচাৰ লাগে আৰু কি। আমাৰ গাৰ্জেনক নি আছে ৰাতিপুৱাত কেইজনমান গাৰ্জেনক পিটিছিলে, এতিয়া আৰু ষ্টুডেণ্টক পিটিছে আমাৰ সন্মুখতে। বৰ্তমান ছোৱালীজনী গুৰুত্বপূৰ্ণ হৈ আছে নেকি? ছোৱালীজনীৰ এজনৰ অৱস্থা খুবেই বেয়া আৰু পাঁচজন ছয়জনৰ মান হাতত ঢুকু পাইছে, ভৰিত ঢুকু পাইছে, এনেকৈ মানে কি হৈছে জখম হৈছে, ফাটি গৈছে আৰু কি। তাৰ মানে এই ৰথখন যে জাম হৈছিল তাতে মানে ইহঁতে আঁতৰাই দিয়াৰ নামত মানে লাঠিৰে পুৰা কপ দিছে আৰু কি, গৰু গৈছে। এটি ওমেন পুলিচ নাছিল নেকি? আছিলে, ভিতৰত আছিলে, কিন্তু এই চি আৰ পিজনে মানে বহুত তেনেকুৱা কৰিছে। ছাত্ৰীগৰাকীক ওমেন পুলিচ মাৰিছে নে এনে বেটেলিয়ন মাৰিছে? বেটেলিয়নে মাৰিছে, বেটেলিয়ন আছে। আপুনি বৰ্তমান মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰক কি ক'ব বিচাৰে? আমি মাননীয় হিমন্ত বিশ্ব শৰ্মা ছাৰক এইটোৱে আহ্বান জনাইছোঁ যে এনেকৈ যাতে মানে ইংৰাজৰ শাসন নিদিয়ে আৰু, মানে আমাক যিখিনি শাসন চলাইছে সেই বাহিৰৰ পৰা মানে চি আৰ পি এফ লৈ আহি হিন্দী ভাষীক লৈ আহি, এইটো আমি কেতিয়া সহ্য নকৰোঁ। মানে মই পাব্লিকক কেনে দিয়ক 100 মিনিট। সাধু
পাব্লিকক কেনে দিওক 100 মিটার ওই দিগুনা কি করবে লিখছে সাড়ে